নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ এডুকেশ্যন ফৰ ষ্টাডিজৰ চেনেলটোলৈ। বন্ধুসকল, আজি মই ভিডিঅ'টো আপোনালোকৰ সৈতে আলোচনা কৰিম অৰুণোদয় আঁচনিখনৰ বিষয়ে। আগৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে অৰুণোদয় আঁচনিখনৰ ফৰ্মখনৰ বিষয়ে আলোচনা কৰিছিলোঁ, মানে আপোনালোকে সেই ফৰ্মখন ক'ত পাব আৰু ফৰ্মখন আপোনালোকে পূৰণ কৰি ক'ত জমা দিব আৰু ফৰ্মখনত কি কি কাগজ পাতি লাগিব আৰু ফৰ্মখন আপোনালোকে কেনেদৰে পূৰণ কৰিব সেই বিষয়ে সেই ভিডিঅ'টোত মই আপোনালোকৰ সৈতে আলোচনা কৰিছিলোঁ। আপোনালোকে যদি এতিয়াও সেই ভিডিঅ'টো চোৱা নাই তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত সেই ভিডিঅ'টোৰ লিংক আছে, আপোনালোকে গৈ ভিডিঅ'টো চাই লওক। আৰু আজি মই ভিডিঅ'টোত আপোনালোকৰ সৈতে আলোচনা কৰিম যে অৰুণোদয় আঁচনিখনৰ বৈশিষ্ট্যসমূহ কি কি আৰু এই আঁচনিখনৰ কোনসকলে যোগ্যতা লাভ কৰিব সেই কিস্তিসমূহ পোৱাত আৰু কোনসকলে অগ্ৰাধিকাৰ লাভ কৰিব আৰু এই আঁচনিখনৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ কোন তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু কোন তাৰিখে শেষ হ'ব সেই সম্পূৰ্ণ সবিশেষ আজি মোৰ ভিতৰত আপোনালোকৰ সৈতে আলোচনা কৰিম। আপোনালোকে জানিবলৈ ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। মুঠতে আজি এই ভিডিঅ'টোত অৰুণোদয় আঁচনিখনৰ বিষয়ে এ টু জেড আলোচনা কৰিম। আৰু বন্ধুসকল, আজি মোৰ ভিডিঅ'টোৰ ফালে আগবঢ়াৰ আগতে আপোনালোকলৈ এটা সৰু ৰিকুৱেষ্ট, আপুনি যদি পোনপ্ৰথমে আমাৰ এই চেনেলটো ভিজিট কৰিছে তেনেহ'লে চেনেলটোত এনেকুৱা ধৰণৰ নতুন নতুন ইনফৰ্মেশ্যন পাই থাকিবলৈ ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব। বন্ধুসকল, আপোনালোকক মই দেখুৱাই দিছোঁ এইখন হৈছে অৰুণোদয় আঁচনিৰ বৈশিষ্ট্য, যোগ্যতা, অগ্ৰাধিকাৰ আৰু লাষ্ট ডেট কেতিয়া বা কেতিয়াৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব সেইখিনি লিখা আছে। এইখন আপোনালোকে পাই যাব অসম চৰকাৰৰ যোনটো মাই গভ, আপোনালোকে ফেচবুক পেজ বা ইনষ্টাগ্ৰাম একাউণ্ট বা আপোনালোকে টুইটাৰ বা আপোনালোকে ৱেবছাইটত গৈও পাই যাব। আজি মোৰ ভিডিঅ'টোত অৰুণোদয় আঁচনিখনৰ সম্পূৰ্ণ জনাই দিম, আপোনালোকে অকণো স্কিপ নকৰিব। কিন্তু বন্ধুসকল, ছাৰ এতিয়া আহিছোঁ অৰুণোদয় আঁচনিখনৰ যোগ্যতাৰ মাপকাঠি, ঠিক আছে? তো প্ৰথমতে আপোনালোকৰ সৈতে আলোচনা কৰিছোঁ, চাওক এই যোগ্যতাৰ মাপকাঠিত আবেদনকাৰী অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, এক নম্বৰতে আছে। আপোনালোকে অসমত বাস কৰা হ'ব লাগিব, তেতিয়াহে এই অৰুণোদয় আঁচনিখনৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু দুই নম্বৰতে আছে আবেদনকাৰীৰ বৰ্তমান অসমত বাস কৰি থাকিব লাগিব, আপোনালোকে তেতিয়াহে আবেদন কৰিব পাৰিব। মানে চাওক, আপোনাৰ যদি এনেই স্থায়ী বাসিন্দা বা আপোনাৰ জন্মগতভাৱে যদি অসমত হৈছে আৰু আপুনি যদি বৰ্তমান অসমত নাই, অসমৰ বাহিৰত আছে, আপুনি দিল্লী, মুম্বাই, কলকাতা য'তে নাথাকক কিয়, আপুনি কিন্তু তাত থাকি পেলাই এই আঁচনিখনৰ কাৰণে আবেদন কৰিব নোৱাৰিব। আপুনি এই আঁচনিখনৰ কাৰণে আবেদন কৰিব হ'লে বৰ্তমান আপুনি অসমতে থাকিব লাগিব। আৰু এতিয়া চাওক যোগ্যতাৰ মাপকাঠি তিনি নম্বৰটোত পৰিয়ালৰ মুঠ বাৰ্ষিক আয় 2,00,000 টকাতকৈ কম হ'ব লাগিব, মানে আপোনালোকৰ বছৰেকৰ ইনকাম 2,00,000 টকাতকৈ কম হ'ব লাগিব। আপোনালোকৰ 2,00,000 টকাতকৈ বেছি হ'ব নোৱাৰিব। আপোনালোকৰ যদি বছৰেকৰ ইনকাম 2,00,000 টকাতকৈ বেছি হয় তেতিয়াহ'লে আপোনালোকে এই আঁচনিৰ সা সুবিধাসমূহ লাভ কৰিব নোৱাৰিব। আৰু এতিয়া 4 নম্বৰটো আহিছে, চাওক আবেদনকাৰী নিজৰ বেংক একাউণ্ট থাকিব লাগিব, মানে যোনজন আবেদনকাৰীয়ে এই আঁচনিৰ কাৰণে আবেদন কৰিব তেওঁ বেংক একাউণ্ট থাকিব লাগিব। আৰু আপোনালোকক মই এইখিনি জনাই থৈছোঁ যে এই আঁচনিখনৰ কাৰণে অকল মহিলাসকলে আবেদন কৰিব পাৰিব। মই আগতে সেই ভিডিঅ'টো আপোনালোকক জনাই দিছিলোঁ, আকৌ এই ভিডিঅ'টো মই আকৌ জনাই দিছোঁ যে অকল মহিলাসকলে কিন্তু আবেদন কৰিব পাৰিব আৰু ছোৱালীসকলে আবেদন কৰিব নোৱাৰে আৰু পুৰুষসকলে আবেদন কৰিব নোৱাৰে। আৰু যোনসকল মহিলাই আবেদন কৰিব তেওঁলোকৰ নিজস্ব বেংক একাউণ্ট থাকিব লাগিব আৰু বেংক একাউণ্টত যোনটো নাম আছে তেওঁলোকৰ সেই নামটো এই আবেদনৰ প্ৰপত্ৰখনত একেই থাকিব লাগিব, একো খেলিমেলি থাকিব নোৱাৰিব। যদি একেই থাকে তেতিয়া আপোনালোকে এই সুবিধাখন লাভ কৰিব পাৰিব আৰু যদি কিবা খেলিমেলি থাকে তেনেহ'লে আপোনাৰ যি ফৰ্ম ফিলআপ সেইখন কেঞ্চেল হৈ গৈছে। আৰু এইখিনিতে ইয়াত লিখি দিছে যে যদি আবেদনকাৰী নিজৰ বেংক একাউণ্ট নাই তেন্তে আবেদনকাৰীয়ে প্ৰপত্ৰ দাখিল কৰাৰ আগে নিজৰ বেংক একাউণ্ট প্ৰধানমন্ত্ৰী জনধন একাউণ্ট বা আন কোনোবাত খুলিব লাগিব। যদি আপোনালোকৰ বেংক একাউণ্ট নাই তেনেহ'লে আপোনালোকে সোনকালেই প্ৰধানমন্ত্ৰী জনধন একাউণ্টত খুলি লওক, নহ'লে অন্য কোনো বেংক একাউণ্ট আপোনালোকে খুলিব পাৰিব। আৰু এতিয়া চাওক অগ্ৰাধিকাৰ পোৱা পৰিয়াল হ'ব, মানে কোনসকলে অগ্ৰাধিকাৰ পাব। বহুতে ভাবি আছিল যে আমি এই আঁচনিখনৰ কাৰণে আবেদন কৰিব পাৰিম নে নোৱাৰিম বা বহুতো কথা বহুতৰ মনলৈ প্ৰশ্ন আহিছিলে। আৰু এই অগ্ৰাধিকাৰ কোনসকল পৰিয়ালে অগ্ৰাধিকাৰ পাব সেইসমূহ ইয়াত লিখি দিছে। চাওক এক নম্বৰ দিছে স্বামীহীনতা, বিবাহ বিচ্ছেদ, অবিবাহিত পৰিয়ালৰ পৰা পৃথকীকৃত মহিলা আছে, মানে এক নম্বৰ ইয়াত অগ্ৰাধিকাৰ পোৱাৰ ভিতৰত দিছে স্বামীহীনতা, মানে আপোনাৰ যদি স্বামী ঢুকালে বা আপোনাৰ যদি স্বামী মৰিলে তেতিয়া পাব মানে মহিলাসকলে। আৰু যোনসকলৰ বিবাহ বিচ্ছেদ হৈ গৈছে, মানে যোনসকলৰ স্বামীৰ পৰা বিবাহ পৃথক হৈ গৈছে, আৰু যোনসকল অবিবাহিত মানে যোনসকল বিয়াই হোৱা নাই সেইসকলেহে এই আঁচনিৰ কাৰণে বিশেষভাৱে অগ্ৰাধিকাৰ পাব আৰু বাকীসকল মহিলা আবেদন কৰিব পাৰিব, কিন্তু মূলতে এইসকলক অগ্ৰাধিকাৰ দিয়া হ'ব। আৰু ইয়াত 2 নম্বৰটো লিখিছে, চাওক মনোনীত হোৱা পৰিয়ালৰ মুখ্য মহিলাগৰাকী বিশেষভাৱে সক্ষম হ'ব লাগিব, মানে যোনগৰাকী মহিলাই এই আঁচনিৰ কাৰণে আবেদন জনাই সেই মহিলাগৰাকী সক্ষম হ'ব লাগিব, মানে সেই মহিলাগৰাকী কোনো হেণ্ডিকেপ হ'ব নোৱাৰিব, মানে হুইল চেয়াৰত বহি থকা বা হাত ভঙা ভৰি ভঙা তেনেকুৱা ধৰণৰ বিশেষভাৱে সক্ষম হ'ব লাগিব, অক্ষম হ'ব নোৱাৰিব। আৰু এতিয়া 3 নম্বৰটো ইয়াত দিছে, চাওক পৰিয়ালত বিশেষভাৱে সক্ষম সদস্য আছে,
মানে আপোনাৰ পৰিয়ালত যদি সক্ষম সদস্য সকলোখিনি আছে তেতিয়াহে আপুনি এই আসনি কানে আবেদন জনাব পাৰিব আৰু এটা সাই নম্বৰটো দিছে চাওক সকলো অভাৱগ্ৰস্ত পৰিয়ালক এই সুবিধা দিয়া হ'ব তাৰ বাবে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত তেওঁলোকে সুবিধা লাভ কৰিছে নে নাই কৰা সেয়া বিচাৰ্য নহয় মানে এতিয়া চাওক কি আমাৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন মানে কণ্ট্ৰলৰ কাৰ্ড যি কণ্ট্ৰলৰ কাৰ্ড থাকিলে সা সুবিধা পাই বুলি বহুতে ভাবি আছিলে বহুতে ভাবিছে যে আমি এতিয়া নাপাম আমাৰ বি পি এল কাৰ্ড নাই বা আমাৰ কণ্ট্ৰলৰ কাৰ্ড নাই আমি এই আঁচনিৰ কাৰণে আবেদন জনাব নোৱাৰিম কিন্তু ঠিক তেনে নহয় আপোনালোকে এই আঁচনিৰ কাৰণে আপোনালোকৰ কণ্ট্ৰলৰ কাৰ্ড নাথাকিলেও আবেদন জনাব পাৰিব তেওঁলোকে ইয়াত উল্লেখ কৰিছে যে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত তেওঁলোকে সুবিধা লাভ কৰিছে নাই সেয়া বিচাৰ্য নহ'ব আপোনালোকে কণ্ট্ৰলৰ কাৰ্ড নাথাকিলেও আপোনালোকে এই আঁচনিৰ কাৰণে আবেদন জনাব পাৰিব এয়া আছিলে অগ্ৰাধিকাৰ সেই পৰিয়ালসমূহ কোনসমূহ পৰিয়ালে মানে বন্ধুসকল এতিয়া আহিছোঁ আঁচনিখনৰ বৈশিষ্ট্যসমূহৰ ফালে বহুতৰ মনত প্ৰশ্ন উঠিছে যে এই আঁচনিখননো কি বা এই আঁচনিখনৰ অধীনতনো আমি কি কি সা সুবিধাসমূহ পাম বা অসমৰ কিমাননো মানুহে এই আঁচনিখনৰ ভিতৰত অন্তৰ্ভুক্ত হ'ব চাওক ইয়াৰ সম্পূৰ্ণ সবিশেষ লিখা আছে আঁচনিখনৰ বৈশিষ্ট্যসমূহ আৰু আঁচনিখনৰ দ্বাৰা আপোনালোকে কি কি পাব এতিয়া চাওক এই আঁচনিখনৰ বৈশিষ্ট্য এক নম্বৰত হৈছে অসম চৰকাৰে যোগ্য বিবেচিত হোৱা হিতাধিকাৰীসকলক ঔষধ ৰেচন চেনি আদি ক্ৰয় কৰিব পৰাকৈ মাহিলী আৰ্থিক সাহাৰ্য প্ৰদান কৰিব মানে এই আঁচনিখনৰ যোনে এই কিস্তিটো পাব তেওঁলোকে ঔষধ ৰেচন চেনি আদি ক্ৰয় কৰিব পৰাকৈ মান্থলি 830 টকাকৈ তেওঁলোকক দি যাব বেংক একাউণ্টত আৰু এতিয়া দুই নম্বৰটো আহিছে চাওক আঁচনিখনৰ বৈশিষ্ট্যৰ দুই নম্বৰটো লিখা আছে অসম চৰকাৰে এই ধ্বজাবাহী আঁচনিৰ অধীনত অসমত বাস কৰা 19.7 লাখ পৰিয়ালক সাঙুৰি লোৱাৰ পৰিকল্পনা কৰিছে মানে এই আঁচনিখনৰ অধীনত 19.7 লাখ পৰিয়ালক সামৰি ল'ব আৰু এই 19.7 লাখ পৰিয়ালে মাহেকত 830 টকাকৈ লাভ কৰিব পাৰিব আৰু এতিয়া আঁচনিখনৰ বৈশিষ্ট্যৰ 3 নম্বৰটোত আছে চাওক প্ৰতিটো পৰিয়ালে প্ৰতিমাহে 830 টকাৰ চিকিৎসা আৰু পুষ্টিবৰ্গক সাহাৰ্য লাভ কৰিব যিয়ে প্ৰতিটো অভাৱগ্ৰস্ত পৰিয়ালৰ প্ৰতি বছৰে 10,000 টকাৰ এক অতিৰিক্ত আয় হোৱা বুজাব মানে আপোনালোকে যদি প্ৰতিমাহে 830 টকাকৈ চৰকাৰে আপোনালোকক দি যায় তেনেহ'লে আপোনালোকৰ এবছৰত হৈ যাব 10,000 টকা আপোনালোকে এবছৰত চৰকাৰৰ ফালৰ পৰা এই আঁচনিৰ অধীনত পাব 10,000 টকাকৈ আৰু ইয়াৰ লিখিছে পৰিয়ালৰ পৰা নিৰ্বাচিত হোৱা মহিলাগৰাকীৰ নামত এই সুবিধা প্ৰদান কৰা হ'ব মানে আপোনালোকে পৰিয়ালৰ পৰা কোনো এজনী মহিলা মানুহক মুখ্য হিচাপে ধৰি লৈ সেই মহিলা মানুহজনীৰ নামত আবেদন কৰিব লাগিব আৰু সেই মহিলা মানুহজনীয়ে এই আঁচনিখনৰ অধীনত সা সুবিধাসমূহ লাভ কৰিব পাৰিব আৰু এইখিনি আপোনালোকক জনাই থওঁ যে এঘৰত এজনী মহিলাইহে আবেদন কৰিব পাৰিব এতিয়া 6 নম্বৰটো ফালে আহিছোঁ চাওক 6 নম্বৰটো ইয়াত দিছে সকলো প্ৰয়োজনীয় নথি পত্ৰ মূল্যায়নৰ পিছত পৰিয়ালৰ পৰা নিৰ্বাচিত মহিলাগৰাকী বেংক একাউণ্টত প্ৰত্যক্ষভাৱে এই ধনৰাশি জমা কৰা হ'ব মানে আপোনালোকে অৰুণোদয় আঁচনিত যি আবেদন কৰিছিলে সেই আবেদনৰ যোনসমূহ নথি পত্ৰ সেইসমূহ তেওঁলোকে ভালদৰে চাব আৰু চোৱাৰ পিছত পৰিয়ালৰ পৰা যোনজনী মহিলাক আপোনালোকে নিৰ্বাচন কৰি দিছিলে যে অৰুণোদয় আঁচনিৰ কাৰণে সেই মহিলাগৰাকী বেংক একাউণ্টত প্ৰত্যক্ষভাৱে এই ধনৰাশি জমা কৰি দিব মানে মহিলাগৰাকী বেংক একাউণ্টত প্ৰত্যেক মাহৰ মূৰত আপোনালোকে এই পইচাটো পাই যাব হাতাহাতি কোনো পইচা দিয়াৰ ইয়াত ছিষ্টেম নাথাকে আৰু এতিয়া বন্ধুসকল আহিছোঁ চাওক এই আঁচনিখনৰ কাৰণে আপোনালোকে আবেদন কেতিয়াৰ পৰা কৰিব পাৰিব এই আঁচনিখনৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব 2 অক্টোবৰ 2020ৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব আৰু সেই আবেদন পত্ৰখন মানে এই আঁচনিখনৰ ফৰ্মখন আপোনালোকে পঞ্চায়তত পাই যাব আৰু নহ'লে মোৰ এই ভিডিঅ'টো ডেছক্ৰিপশ্যনতে এই আঁচনিখনৰ লিংকটো আছে আপোনালোকে গৈ পেলাই এই ফৰ্মখন ডাউনলোড দি পেলাই আপোনালোকে ফৰ্মখন ফিল আপ কৰি থওক আৰু 2 অক্টোবৰ তাৰিখে আপোনালোকে যদি গাঁৱত বাস কৰে তেনেহ'লে আপোনালোকে পঞ্চায়তত গৈ পেলাই আপোনালোকে এই ফৰ্মখন জমা দিয়ক আৰু যদি আপোনালোকে নগৰ অঞ্চলত বাস কৰে তেনেহ'লে আপোনালোকৰ টাউন এলেকাত হ'লে আপোনালোকে টাউন এলেকাৰ অফিচ থাকিব এই আঁচনিৰ কাৰণে আপোনালোকে তাত গৈ জমা দিব আৰু গতিকে বন্ধুসকল আজি আছিল এইটো ভিডিঅ' অৰুণোদয় আঁচনিখনৰ বিষয়ে আপোনালোকৰ সৈতে আলোচনা কৰিলোঁ যে এই আঁচনিখনৰ কাৰণে আপোনালোকে কেতিয়াৰ পৰা আবেদন কৰিব পাৰিব আৰু লাষ্ট ডেটটো ইয়াত তেওঁলোকে ঘোষণা কৰা নাই আপোনালোকে 2 অক্টোবৰ তাৰিখৰ পৰা আপোনালোকে আবেদন কৰি গৈ থাকিব আৰু যিমান পাৰে সোনকালে আবেদন কৰিব 2 অক্টোবৰ তাৰিখে আপোনালোকে পৰাপক্ষত সেই সোনকালেই মুঠতে এসপ্তাহৰ ভিতৰত আপোনালোকে যিমান পাৰে সোনকালে আবেদন কৰিবলৈ চেষ্টা কৰিব আৰু বন্ধুসকল আজি আছিল এইটো ভিডিঅ' এইখিনিয়ে ইনফৰ্মেশ্যন আছিলে অৰুণোদয় আঁচনিখনৰ বিষয়ে অৰুণোদয় আঁচনিখনৰ বৈশিষ্ট্য যোগ্যতা আৰু কোনসকলে অগ্ৰাধিকাৰ পাব আপোনালোকক জনাই দিলোঁ সম্পূৰ্ণ সবিশেষ ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব যদি ভাল পালে তেওঁ পিছ ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনাৰ বন্ধুবৰ্গলৈ যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এই আঁচনিখনৰ সা সুবিধাখিনি লাভ কৰে আৰু বন্ধুসকল আপোনালোকে যদি পোনপ্ৰথমে আমাৰ এই চেনেলটো ভিজিট কৰিছে তেনেহ'লে আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব আগলৈকো এনেকুৱা ধৰণৰ নতুন নতুন ইনফৰ্মেশ্যন পাই থাকিবলৈ বন্ধুসকল আকৌ নেক্সট ভিডিঅ' নেক্সট টপিকতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই জয় অসম ধন্যবাদ।